নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ ওচৰত 34 সাইজৰ ডবল কটৰী বেল ব্লাউজ এখন পেপাৰত কাটিং কৰি দেখুৱাম। আগৰ ভিডিঅ'ত মই 30 আৰু 32 দেখুৱাইছোঁ। আজি মই আপোনালোকৰ ওচৰত 34 কাটিং কৰি দেখুৱাম। এতিয়া মই প্ৰথমতে পিঠিখন কাটিং কৰিম। পিঠিখন কাটিবৰ বাবে এয়া ব্লাউজখনৰ দীঘল লাগে 14.5 ইঞ্চি আৰু 1 ইঞ্চি মই চিলাইৰ কাৰণে লৈছোঁ, 15.5 ইঞ্চি লৈছোঁ। আৰু এনেকৈ এডাল মই আস্তানি দিম। এতিয়া কাণখন লৈছোঁ মই 5.5 ইঞ্চি 5.5 ইঞ্চি। এয়া ইয়াতে মই এনেকৈ এটা দাগ দিছোঁ আৰু এইফালেও মই এনেকৈ এটা দাগ দিম যাতে সমান হয়। আৰু হাতখন ল'ম মই 6 ইঞ্চি। এয়া মই 6 ইঞ্চিত এনেকৈ দাগ দিছোঁ আৰু এনেকৈ মই আস্তানি দিম। এতিয়া বুকু হৈছে 34 ইঞ্চি। 34ক যদি আমি 4ৰে ভাগ কৰোঁ তেতিয়া আমাৰ 8.5 ইঞ্চি হয়, 8.5 ইঞ্চি আৰু মই 2 ইঞ্চি এক্সট্ৰা লৈছোঁ। এতিয়া কমৰ হৈছে 30 ইঞ্চি। 30ক 4ৰে ভাগ কৰিলে হয় 7.5 ইঞ্চি আৰু 1 ইঞ্চি মই টাকছৰ কাৰণে লৈছোঁ আৰু 2 ইঞ্চি মই এক্সট্ৰা লৈছোঁ আৰু এনেকৈ মই আস্তানি দিম। এতিয়া হাতখনৰ শ্বেপটো দিয়াৰ কাৰণে এয়া মই 1.5 ইঞ্চি লৈছোঁ আৰু এনেকৈ এটা ৰাউণ্ড শ্বেপ দি দিম আৰু ইয়াতে মই 3 চেণ্টিমিটাৰমান তলত ডাউন কৰি দিম। এতিয়া গলৰ বহলটো লৈছোঁ মই 2.5 ইঞ্চি আৰু দীঘলটো ল'ম মই 9.5 ইঞ্চি 9.5 ইঞ্চি। আপোনালোকৰ পচন্দ অনুযায়ী আপোনালোকে যিমানখিনি লয় ল'ব পাৰে। মই বেছি দীঘল নলওঁ, এইখিনি লৈছোঁ। আৰু এয়া চাওক, স্কোপ স্কেলেদি মই এয়া ৰাউণ্ড শ্বেপটো দি দিছোঁ। হাতেদিও দিব পৰা যায় কিন্তু মই স্কোপ স্কেল লৈছোঁ। আৰু এতিয়া মই পিঠিখনৰ জোখমাপ যিহেতু লোৱা হৈ গ'ল, এইখিনি মই এতিয়া কাটি দিম। আৰু আপোনালোকৰ যদি মোৰ ভিডিঅ'বিলাক চাই ভাল লাগে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। এয়া চাওক, মোৰ পিঠিখন হৈ গ'ল। এতিয়া মই আগফালৰ ছাইডটো কাটিং কৰিম। এয়া মই পিঠিখন এনেকৈ বহাই লৈছোঁ আগফালৰ ছাইডটো কাটিবৰ বাবে আৰু পিঠিখনৰ এয়া চাওক, পিঠিখনৰ চাইডে চাইডে মই এনেকৈ আস্তানি দিছোঁ। এয়া চাওক, মই এনেকৈ আস্তানি দিছোঁ পিঠিখনৰ জোখ অনুযায়ী। এতিয়া মই আগফালৰ ছাইডটোত এয়া 1.5 ইঞ্চি বেছিকৈ ল'ম, যিহেতু মই আগফালৰ ছাইডটো বেলপাততে মই মটকাই দিম, ইয়াতে বেলেগ কাপোৰ নলগাওঁ, তাৰ কাৰণে ইয়াতে মই 1.5 ইঞ্চি বেছিকৈ লৈছোঁ। এতিয়া হাতখনৰ আগফালৰ হাতখনৰ কাৰণে মই এয়া 0.5 ইঞ্চি এনেকৈ সোমোৱাই দিম, যিহেতু 0.5 ইঞ্চি আমি ইয়াতে অলপ কম ল'ব লাগে পিঠিখনৰ পিছফালৰ হাতখনত চাই, তাৰ কাৰণে মই এয়া 0.5 ইঞ্চি ভিতৰ দিশে সোমোৱাই দিছোঁ। এতিয়া আগফালৰ গলৰ দীঘলটো ল'ম মই 6.5 ইঞ্চি আৰু বহলটো ল'ম মই 2.5 ইঞ্চি 2.5 ইঞ্চি আৰু এনেকৈ এডাল মই আস্তানি দিম আৰু এটা মই ৰাউণ্ড শ্বেপ দি দিম। এতিয়া বেলপাতৰ কাৰণে ল'ম মই এয়া বেলপাতৰ কাৰণে মই এয়া 11.5 ইঞ্চি 11.5 ইঞ্চি এনেকৈ দাগ দিছোঁ আৰু এডাল এনেকৈ আস্তানি দিম। এতিয়া কটৰী লাগে, কটৰীটোৰ কাৰণে এয়া মই 5.5 ইঞ্চি লৈছোঁ আৰু এইফালেও এনেকৈ মই 5.5 ইঞ্চি দাগ দিম আৰু এইফালে মই 3 ইঞ্চি ল'ম আৰু এইফালে মই 3 ইঞ্চি ল'ম আৰু এনেকৈ এডাল আস্তানি দিম। এতিয়া চাওক, ইয়াতে মই 5.5 ইঞ্চিৰ ঠিক মাজ ভাগত এয়া চাওক এনেকৈ এটা দাগ দি লৈছোঁ আৰু ইয়াতো মই এনেকৈ এটা দাগ দি লৈছোঁ। এতিয়া ইয়াৰে পৰা মই ইয়াতে 2.5 ইঞ্চি ল'ম, 2.5 ইঞ্চি ল'ম। এইটো কটৰী বেলপাত হয়। এয়া চাওক, মই আৰু এতিয়া মই এই দুটা এনেকৈ মিলাই দিম, এইটো কোণা আৰু সেইটো কোণা।
এতিয়া মই ইয়াৰে পৰা 1 ইঞ্চি ল'ম আৰু হাতৰ চেপৰ পৰা ইয়াতে 2.3 ইঞ্চি ল'ম মই য'ত আমাৰ কটৰিটো মিলে সেই অনুযায়ী ইয়াতে মই লৈ লৈছোঁ ইয়াতে মোৰ 2.3 ইঞ্চি হৈছে আৰু চাওক ইয়াৰ কটৰি চেপটো মই এনেকৈ দি দিছোঁ এতিয়া মই বেল পাটৰ কাৰণে চাওক ইয়াতে হাফ ইঞ্চি ওপৰত দেখি লৈছোঁ মই আৰু এনেকৈ এটা ৰাউণ্ড শ্বেপ দি দিছোঁ এয়া চাওক মোৰ আগফালৰ জোখ মাপ লোৱা হৈ গ'ল এইখিনি মই এতিয়া কাটি দিম আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো আপোনালোকে সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব এয়া চাওক মই আগফালৰ সাইডটো কটা হৈ গ'ল এতিয়া মই কটৰিটো ডাঙৰ কৰিব লাগে এতিয়া কটৰিটো ডাঙৰ কৰিবৰ কাৰণে এয়া চাওক কটৰিটো সাইডে মই এয়া আস্তানি দিছোঁ এয়া চাওক এনেকৈ মই আস্তানি দিম চাৰিওফালে এতিয়া ইয়াৰে পৰা মই 1 ইঞ্চি দিম আৰু এইফালে মই 1 ইঞ্চি ল'ম এতিয়া ইয়াৰে পৰা মই আধা ইঞ্চি ল'ম আৰু এইফালৰ পৰা মই আধা ইঞ্চি ল'ম এয়া চাওক মই এনেকৈ আস্তানি দিছোঁ আৰু এইফালে মই এনেকৈ ডট ডটকৈ এয়া কটৰি চেপটো দি দিছোঁ এয়া চাওক মোৰ কটৰিৰ চেপটো দিয়া হ'ল এতিয়া মই এইটো হাফ ইঞ্চি ডাউনকৈ দিম আৰু এইফালে মই হাফ ইঞ্চি ডাউনকৈ দিম আৰু এতিয়া মই কটৰিটো চাওক এয়া যিমানখিনি পৰিমাণ হয় এয়া থাক এয়া মই মাছ ভাগত এয়া চাওক ইয়াৰ মাজত এনেকৈ দাগ দি ইয়াৰ পৰা মই 1 ইঞ্চি তলত নুমুৱাই দিম এয়া চাওক মই 1 ইঞ্চি লৈছোঁ আৰু এয়া চাওক এইটো কোণা আৰু সেইটো কোণা মই এনেকৈ মিলাই দিম এয়া মোৰ কটৰিটো ডাঙৰ কৰা হৈ গ'ল এতিয়া মই এইখিনি কাটি দিম এয়া চাওক মোৰ কটৰিটো হৈ গ'ল এতিয়া মই কটৰি বেলপাত কাটিং কৰিম এয়া কটৰি বেলপাত কাটিবৰ বাবে এইটো কটৰিটো মই জোখ লৈছোঁ ইয়াতে যিমানখিনি হৈছে সিমানখিনি পৰিমাণ অনুযায়ী মই ইয়াতে জোখটো লৈ ল'ম 7.6 হৈছে এয়া চাওক 7.6 ইঞ্চিত মই এনেকৈ দাগ দিছোঁ আৰু ইয়াৰে পৰা মই 4 ইঞ্চি ল'ম আৰু এইফালৰ পৰা মই 4 ইঞ্চি ল'ম আৰু এনেকৈ মই এডাল আস্তানি দিম এতিয়া ইয়াৰে পৰা মই 1 ইঞ্চি ডাউনকৈ দিম আৰু ইয়াৰ পৰা মই 1 ইঞ্চি ডাউনকৈ দিম এয়া চাওক কটৰিটো লৈছোঁ মই এয়া কটৰিটো এনেকৈ বহাই লৈছোঁ বহাই লৈ এয়া চাওক ইয়াৰ সমানকৈ মই আঁচবিলাক দি দিম আৰু ইয়াতে বেলপাতৰ কাৰণে চাওক হাফ ইঞ্চি ওপৰত দেখেতন এইখিনি মই এনেকৈ মিলাই দিম এয়া চাওক কটৰি বেলপাত মোৰ জোখ মাপ লোৱা হৈ গ'ল এতিয়া মই এইখিনি কাটি দিম আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব এয়া চাওক কটৰি বেলপাত মোৰ হৈ গ'ল এয়া চাওক এতিয়া মই হাতখন কাটিং কৰিম হাতখন কাটিবৰ বাবে এয়া মই দুটা ভাঁজকৈ লৈছোঁ আৰু ইয়াত দীঘলটো লৈছোঁ মই 8 ইঞ্চি আৰু ইয়াৰ পৰা মই ডাউন ল'ম 3 ইঞ্চি আৰু এনেকৈ আস্তানি দিম ইয়াতে মই 5.5 ইঞ্চি ল'ম হাতৰ মুহুৰিৰ বাবে আৰু 2 ইঞ্চি মই এক্সট্ৰা ল'ম এতিয়া মই পিঠিখন লৈছোঁ পিঠিখনৰ এয়া চাওক যিমানখিনি পৰিমাণ হয় সিমানখিনি অনুযায়ী এয়া
মই এনেকৈ ল'ম ইমানখিনি হয় আৰু ইয়াৰে পৰা মই 2 ইঞ্চি ল'ম আৰু ইয়াৰ পৰা মই 1 ইঞ্চি ল'ম আগফালৰ হাতখনৰ কাৰণে 1 ইঞ্চি আৰু পিছফালৰ হাতখনৰ কাৰণে মই 2 ইঞ্চি ল'ম আৰু এনেকৈ এডাল মই আস্তানি দিম এচাক মই পিছফালৰ হাতৰ চেপটো এনেকৈ দি দিছোঁ এনেকৈ দিলে একেবাৰে সহজতে হাতৰ চেপটো দিয়া হয় আৰু এতিয়া মই আগফালৰ হাতৰ চেপটো দিম এচাক মই আগফালৰ হাতৰ চেপটো এনেকৈ দি দিছোঁ এতিয়া মই এই গোটেইখিনি কাটি দিম এতিয়া মই আগফালৰ হাতৰ চেপটো এনেকৈ কাটি দিছোঁ এচাক মোৰ হাতখন কটা হৈ গ'ল এচাক এইখন মোৰ পিঠিখন আৰু এয়া হৈছে মোৰ আগফালৰ সাইডটো আৰু এয়া হৈছে মোৰ কটৰি দুটা আৰু এয়া হৈছে মোৰ বেলপাত মই পুনৰ লগ পাম এটি নেক্সট ভিডিঅ'ত আজিলৈ আহিছোঁ